হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম ফুটপ্ৰিণ্টছ উইদাউট ফিট। এই চেপ্টাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। ফুটপ্ৰিণ্টছ উইদাউট ফিট এই চেপ্টাৰটোৰ পৰা মাত্ৰ 5টা কুৱেশ্যন মই তোমালোকক দেখাই দিম। সেই 5টা কুৱেশ্যনৰ পৰা তোমালোক এক্সামত কমন পাবা 100% চিয়'ৰ। আৰু এটা কথা তোমালোকক কওঁ, ফুটপ্ৰিণ্টছ উইদাউট ফিট এই চেপ্টাৰটোৰ পৰা যিকোনো কুৱেশ্যন আহক তোমালোক এটাই উত্তৰ লিখিবা, মই যেটো উত্তৰ এইটো ভিডিঅ'ত দিম। যিকোনো কুৱেশ্যন আহক তাৰে এটা এনসাৰ হ'ব মই যেটো দিম এইটো ভিডিঅ'ত। এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এইটো ভিডিঅ'ত। প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা, ব্ৰিফলি ডেছক্ৰাইব দ্য এক্সট্ৰা অৰ্ডিনাৰী বিহেভিয়াৰ অফ মিষ্টাৰ হলছ ফাৰ্নিচাৰ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 16 আৰু 22ত আহিছিল। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হু ৱাজ গ্ৰিফিন, হাউ ডিড হি বিকাম ইনভিজিবল। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2015ত আহিছিল। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল গিভ এ ডেছক্ৰিপশ্যন অফ গ্ৰিফিনছ এক্সপিৰিয়েঞ্চ ইন ডুডুৰি লেণ্ড। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2017ত আহিছিল। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হাউ এণ্ড হোৱাই ডিড গ্ৰিফিন কাম টু দ্য ব্লেচ অফ আইপিং। Why does Mr. Hall find him eccentric? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2019ত আহিছিল। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল why did Griffin become a homeless wanderer? Why did he slip into the big London store and what did he do there? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2018ত আহিছিল। এই 5টা আছিল ফুটপ্ৰিণ্টছ উইদাউট ফিট এই চেপ্টাৰটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই 5টা কুৱেশ্যনৰ এটাই উত্তৰ হ'ব, সেই উত্তৰটো আমি চাই লওঁ। মই বাৰে বাৰে কৈছোঁ ফুটপ্ৰিণ্টছ উইদাউট ফিট এই চেপ্টাৰটোৰ পৰা যিকোনো কুৱেশ্যন হওক এইটো এনচাৰ লিখিবা, মই যিটো এনচাৰ এতিয়া দিম তোমালোকক। এতিয়া তোমালোক এনচাৰটো লিখি লোৱা। মই এনচাৰটো লিখি দিছোঁ, তোমালোক লিখি লোৱা। মই তোমালোকক দেখাই দিছোঁ এনচাৰটো, তোমালোক লিখি লোৱা। ফুটপ্ৰিণ্টছ উইদাউট ফিট এই চেপ্টাৰটোৰ পৰা যিকোনো কুৱেশ্যন আহক এইটো এনচাৰ লিখি দিবা, ফুল মাৰ্কছ পাই যাবা। যদি তোমালোকৰ এইটো এনচাৰৰ PDF লাগে তেনেহ'লে মোক হোৱাটছআপত মেছেজ দিবা। এইটো মোৰ হোৱাটছআপ নম্বৰ 7002984124। এইটো নম্বৰত মোক মেছেজ দিবা, মই তোমালোকক হোৱাটছআপত দি দিম।